আমগুৰিৰ খেজুৰতল জ্ঞানজ্যোতি বিদ্যাপীঠৰ প্ৰতিষ্ঠা দিৱস আৰু নৱাগত আদৰণি সভা সম্পন্ন। শিৱসাগৰ জিলাৰ আমগুৰিৰ নামতি অঞ্চলৰ অগ্ৰণী শিক্ষা অনুষ্ঠান খেজুৰিতলৰ জ্ঞানজ্যোতি বিদ্যাপীঠত উলহ মালহেৰে প্ৰতিষ্ঠা দিৱস আৰু নৱাগত আদৰণি সভা উদযাপন কৰা হয়। বিদ্যাপীঠৰ সঞ্চালিকা দেৱজানী দীক্ষিতা গগৈয়ে পতাকা উত্তোলনেৰে আৰম্ভ হোৱা অনুষ্ঠানটোত বন্তি প্ৰজ্বলন কৰে বিদ্যাপীঠৰ শিক্ষয়িত্ৰী ডিম্পি চেতিয়াই। তাৰ পিছতে প্ৰতিষ্ঠা দিৱস আৰু নৱাগত আদৰণি সভাৰ লগত সংগতি ৰাখি আয়োজন কৰা মুকলি সভাখনি ছাত্ৰ ছাত্ৰীসকলৰ দ্বাৰা জাতীয় সংগীতেৰে আৰম্ভ কৰা হয়। আজি জ্ঞানজ্যোতি বিদ্যাপীঠৰ সপ্তম বাৰ্ষিক প্ৰতিষ্ঠা দিৱস আৰু নৱাগত আদৰণি সভাখন উলহ মালহেৰে উদযাপন কৰা হয়। কণ কণ নৱাগতসকলক উপহাৰ প্ৰদানেৰে আদৰণি জনোৱা হয়। অনলাইন সাজ পোছাক প্ৰতিযোগিতাত পুৰস্কাৰ প্ৰাপ্তসকলক বঁটা প্ৰদান কৰা হয়। এই বিদ্যালয়ত ছাত্ৰ ছাত্ৰীসকলৰ শৈক্ষিক, মানসিক, শাৰীৰিক, বৌদ্ধিক সকলো দিশৰ বিকাশ সাধনৰ ওপৰত গুৰুত্ব প্ৰদান কৰি অহা হৈছে। এই বিদ্যালয়ৰ পৰা কণ কণ ছাত্ৰ ছাত্ৰীসকলে নৃত্য, গীত, কবিতা আবৃত্তি, খেল ধেমালি ইত্যাদিত বিভিন্ন প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি পুৰস্কৃত হৈ বিদ্যালয়লৈ সুনাম কঢ়িয়াই আনিছে। যোগাসন, আৰ্ট, কবিতা আবৃত্তি, ইংলিছ স্পিকিং, ডিজিটেল ক্লাছ, এই সকলোতেই এই বিদ্যালয়ৰ গুৰুত্ব আৰোপ কৰা হয়। আহক আমি ছাত্ৰ ছাত্ৰী, অভিভাৱক, শিক্ষক, শিক্ষয়িত্ৰী সকলো লগ লাগি এই বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলক আগবঢ়াই লৈ যাওঁ। ধন্যবাদ।